দিসপুরারক্ষীর জালত তিনি প্রবঞ্চক, প্রবঞ্চক মিন্টু দাস, হেমন্ত হাজরিকা আর বিজু দাসক গ্রেপ্তার। হিতাসি কোম্পানির কর্মচারী তিনিজন, তিনিজনে 4 বছরত লুটিছিল 4 কোটি টাকা। 30 মে'র পরা পলাতক আছিল তিনিজন। পূর্বে গ্রেপ্তার হয়েছিল অজয় বিশ্বকর্মা নামৰ আন এটা প্রবঞ্চক। অজয়ৰ স্বীকারোক্তির ভিত্তিতে গ্রেপ্তার করা হয়েছে তিনিওকে। আমি আপনাদের জানাইছো দিসপুর আরক্ষীর জালত তিনি প্রবঞ্চক এতিয়া বন্দী হবলগা হয়েছে। হিতাসি কোম্পানির কর্মচারী এই তিনিও প্রবঞ্চক, তেওঁলোকে 4 কোটি টাকা লুটিছিল 4 বছরত। আর সেই প্রবঞ্চকর দলটোরে একটা সদস্য গ্রেপ্তার হওয়ার পিছত অজয় বিশ্বকর্মা নামৰ যিটো প্রবঞ্চক পূর্বে গ্রেপ্তার হয়েছিল, সেই প্রবঞ্চকটোর স্বীকারোক্তির ভিত্তিত বাকি তিনিটা প্রবঞ্চকক জালত পেলাবলৈ সক্ষম হয়েছে দিসপুর আরক্ষীয়ে। ইতিমধ্যে দিসপুর আরক্ষীর জালত পৰা এই প্রবঞ্চক তিনিটাক সোধা পোছা করে আছে। কেনেকৈ সেই ধন প্রবঞ্চনায় সরকাইছিল সেই তথ্যসমূহ পোহরলৈ উলিওয়ার চেষ্টা করেছে আরক্ষীয়ে। মিন্টু দাস, হেমন্ত হাজরিকা আর বিজু দাস নামৰ এই প্রবঞ্চক তিনিটাক গ্রেপ্তার করেছে। সবিশেষ জানিবৰ বাবে মিতালী কোঁৱৰৰ সৈতে ফোনযোগে সংযোগ স্থাপন কৰিছো। মিতালী কোঁৱৰ, ঘটনাটোৰ সবিশেষ জানিব বিচাৰিম। হয় ৰাজদীপ, ইতিমধ্যে আপুনি উল্লেখ কৰিছে যে 30 মে'ৰ পৰা পলাতক হৈ আছিল এই তিনি প্ৰবঞ্চক, আৰু 30 মে'ত যেতিয়া এই ঘটনা পোহৰলৈ আহিছিল, ঘটনা পোহৰলৈ অহাৰ পিছতে অজয় বিশ্বকৰ্মা নামৰ যিগৰাকী জড়িত সেইগৰাকীক গ্ৰেপ্তাৰ কৰিছিল দিসপুৰ আৰক্ষীয়ে। আৰু হিতাসী কোম্পানী হৈছে যিহেতু ATM সমূহত যিসমূহ গাড়ী আহি তেওঁলোকে কোম্পানীৰ গাড়ী আহি পইচা জমা কৰে তেনেকুৱা এটা কোম্পানী, আৰু এই হিতাসী কোম্পানীৰে এই কেইজন হৈছে তেওঁলোকৰ কৰ্মচাৰী। গতিকে পইচা যেতিয়া ATMত ভৰাবলৈ আহে সেই সময়তে যি পইচা এটা নির্দিষ্ট পরিমাণহে ATMত ভৰাব পাৰি, তাৰ পিছত দেখা পোৱা যায় যে যিখিনি পইচা বাহে তেওঁলোকে সেই পইচা গৈ বেংকত জমা নিদিয়ে, আৰু সেই সকলো টকা তেওঁলোকে দীর্ঘদিন ধৰি জব্দ কৰি আছিল। আৰু এনে ধৰণে জব্দ কৰোঁতে সেই তথ্য গম পাইছিল বেংকে, আৰু বেংকৰ ফালৰ পৰা এক এজাহাৰ দাখিল কৰা হৈছিল দিসপুৰ থানাত। আৰু তাৰ পিছতেই দেখিবলৈ পোৱা গৈছিল যে যিগৰাকী প্ৰথম অভিযুক্ত অজয় বিশ্বকৰ্মা তেওঁ গ্ৰেপ্তাৰ কৰি, আৰু এই গ্ৰেপ্তাৰ কৰাৰ পিছতে তেওঁ যিহেতু গোটেই তথ্যখিনি দিছে এই ঘটনাত প্ৰবঞ্চনাৰ লগত কোন কোন জড়িত, তেতিয়া পোহৰলৈ আহিছিল যে মিন্টু দাস, হেমন্ত হাজৰিকা, বিজু দাস এওঁলোকে হিতাসি কোম্পানীতে কৰ্মৰত আছিল। এই 4ও মিলি আচলতে এই যি টকা আত্মসাতৰ দৰে বেয়া কামসমূহ এই কামসমূহ কৰিছিল। গতিকে আজি পুনৰ তেওঁলোকক গ্ৰেপ্তাৰ কৰিছে। গ্ৰেপ্তাৰ কৰাৰ পিছতে সোধা পোছা অব্যাহত ৰাখিছে, কাৰণ এনেধৰণে বহু সময় দেখিবলৈ পোৱা যায় যে ATMলৈ ধন নিউতে ডকাইতি হয় বা ATMৰ পৰা ডকাইতি হয়, কিন্তু এই ঘটনাসমূহত যে তেওঁলোকৰ নিজৰ মানুহ জড়িত হৈ থাকে সেই কথা ইতিমধ্যে স্পষ্ট হৈ পৰিছে। এই কথাও ক'ব লাগিব যে এনেকুৱা ধৰণৰ বিভিন্ন সময়ত যিসমূহ ঘটনা সংঘটিত হয় তাৰ পিছত তদন্তত দেখিবলৈ পোৱা যায় যে গোটেই ঘটনাৰ আঁৰত কিন্তু বেংকৰ লোক জড়িত হৈ থাকে, বা বেংক ATMসমূহত যিসমূহে টকা জমা দিয়ে সেই টকা জমা দিয়া কোম্পানীটোৰ যিহেতু যিসকল কৰ্মচাৰী সেই কৰ্মচাৰীসমূহ জড়িত হৈ আহে। আৰু তাৰ স্পষ্ট প্রমাণ পোৱা গল যে হিতাসী কোম্পানীর যি তিনি কর্মচারী সেই তিনি কর্মচারী গ্রেপ্তারের পিছতে পোহরলৈ আহিছে। এজন 4জন আছিল, তাৰে ভিতৰত যিহেতু প্রথমতে এগৰাকী প্রবঞ্চক অজয় বিশ্বকর্মাক গ্রেপ্তার কৰিছে, তাৰ পিছতে বাকি 3জনক গ্রেপ্তার কৰাৰ পিছতে স্পষ্ট হৈ পৰিছে যে বিভিন্ন সময় ধন কাহি লৈ যোৱা, বেংকত ডকাইতি হোৱা, এই ঘটনাক লগত জড়িত এনেকুৱা ধৰণৰ লোকও থাকে, এই কথা পুনৰবাৰ স্পষ্ট হৈছে।